যোৱাকালি সৰু পথাৰ বিধানসভা সমষ্টিৰ ৰজাপুখুৰী শ্যাম গাঁৱত এনিশা কটোৱাৰ সৌভাগ্য হ'ল গাঁৱত ইয়াৰ জ্যেষ্ঠজনৰ লগত একেলগে নিশাৰ ভাত সাঁজ খালোঁ পুৱাৰ আহাৰ ৰাতিপুৱা আমাৰ মহিলাসকলৰ লগত আই মাতৃসকলৰ লগত একেলগে খোৱাৰ সৌভাগ্য হ'ল গধূলি এই গাঁৱৰ যুৱক সংঘই সুন্দৰভাৱে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিলে তাকো চোৱাৰ সৌভাগ্য হ'ল গাঁওখনো ঘূৰি ভাল কৰি চালোঁ গাঁওখনৰ ঐতিহ্যৰ বিষয়ে যোৱাকালি মই কৈছোঁৱেই খুব সুন্দৰ গাঁও স্বচ্ছতাৰে পৰিপূৰ্ণ আৰু প্ৰত্যেকঘৰ ব্যক্তিয়েই শিক্ষাৰ কাৰণে আগ্ৰহী আৰু এটা আদৰ্শ গাঁও বুলি ক'লে যাক বুজোৱা যায় সম্পূৰ্ণভাৱে এই গাঁওখনক আদৰ্শ গাঁও বুলি আমি ক'ব পাৰোঁ ইয়াত স্থাপিত বৌদ্ধ বিহাৰতো দেশ বিদেশৰ ভিক্ষুসকল আহে সকলোৱে সুন্দৰভাৱে ধৰ্মীয় অনুষ্ঠান পালন কৰে জনজীৱনৰ মূল সুঁতিৰ লগতো মিলি আছে গোটেই গাঁৱৰ পৰিয়ালসকল সঁচাকৈয়ে খুব সুন্দৰ নিশা এটা কটালোঁ ৰাতি ভাল টোপনিও আহিলে আৰু মই গাঁওবাসীক ধন্যবাদ জনাইছোঁ আৰু যোৱাকালি কোৱাৰ দৰে আমাৰ মন্ত্ৰীসভাৰ সদস্যসকল বা ময়ো বছৰত অন্ততঃ সাতটা দিন এনেকৈ আমি গাঁৱত কটোৱাৰ বাবে যত্ন কৰিম আৰু গাঁওখনত বিশেষকৈ স্বচ্ছতাৰ কথা আমি ক'ম গাঁৱত চৰকাৰৰ বিভিন্ন আঁচনিবিলাকৰ বিষয়েও আমি আলোচনা কৰোঁ আৰু তাৰ লগে লগে মানুহখিনিৰ মাজত সোমালে সমস্যাবিলাকো অনুভৱ কৰিব পৰা যায় আৰু সমাধানৰ পথো বিচাৰি উলিয়াব পৰা যায় সৰু পথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিত ফুকন ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে তেখেতে গাঁৱলৈ মোক লৈ আহি এনিশা থকাৰ সুযোগ প্ৰদান কৰা ৰাতিও একেবাৰে যি আমাৰ অসমীয়া খোৱা বুলি কোৱা যায় ৰাতি একেলগে খালোঁ ৰাতিপুৱা সম্পূৰ্ণ অসমীয়া সুন্দৰ জলপান ল'লোঁ আৰু এক প্ৰকাৰ ক'ব গ'লে গাঁৱৰ পৰিৱেশত গাঁৱৰ খোৱা আৰু গাঁৱৰ কথা বতৰা প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি নিমন্ত্ৰণ জনাইছিলোঁ যে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিটো উদ্বোধন কৰাৰ বাবে এতিয়া মই তাতেই যাম প্ৰতিমূৰ্তিটোৰ কিমান পৰ্যায়ত আছে চাই ল'ম মাৰ্চৰ প্ৰথম সপ্তাহত আহিলে আহিব অহাৰ সৌভাগ্য হ'ব কিন্তু তাৰ পিছত আহিলে একেবাৰে মে' জুনলৈকে পিছুৱাই যাব সেইকাৰণে আজি মই প্ৰতিমূৰ্তিটো কিমানখিনি বনিছে এবাৰ মই চাই লওঁ চাই পেলাই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি তেখেতক নিমন্ত্ৰণ কৰিম বুলি কৈছে কংগ্ৰেছে পোৱাৰাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহ'লে হ'ল যিজনে কৈছে তেওঁ কালি নাহিব আপুনি গেৰেণ্টি কেনেকে ল'ব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই যোৱাকালিয়ে কৈছো যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁই যে অহাকালি যোগদান কৰি নিদিব তাৰ গেৰেণ্টিটো কোনে ল'ব পাৰে কোনেওতো ল'ব নোৱাৰে আজি কমলাক্ষপুৰ কাইষ্টৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল আৰু তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই বাইছটা বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গেৰেণ্টি নোলোৱাই ভাল যিজনে টিভিত কৈ আছে তেওঁ যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গেৰেণ্টি কোনে ল'ব দেৱব্ৰত শইকীয়াৰ গেৰেণ্টি কোনে ল'ব বা আমাৰ যিসকল যিসকলে কৈ থাকে গেৰেণ্টি কোনে ল'ব কোনেও কাৰো গেৰেণ্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনেকুৱা যে যেতিয়ালৈকে একচুৱেলি ঘটনাটো নহ'লহেঁতেন ৰাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিলেহেঁতেন হয়তো এওঁলোকো নাহিলেহেঁতেন গতিকে যোৱা ন্যায় যাত্ৰাৰ অভিজ্ঞতাটো সকলোৰে কাৰণে বৰ তিক্ত আছিলে আৰু সেইকাৰণে যোগদান বিলাক হলক চাইবাৰ ক্ৰাইম ক্ৰাইম হোৱাৰ দুটা কথা আছে এটাটো সহজ সৰল মানুহ বুজি নাপাই বিভিন্ন ধৰণে ট্ৰেপত পৰি যায় আৰু এছাম মানুহে সহজতে ধনী হোৱাৰ কাৰণেও চাইবাৰ ক্ৰাইমত পৰে বিভিন্ন ধৰণৰ প্ৰলোভন দি ফোন কৰে কিন্তু আমাৰ মানুহে এটা কথা বুজি পোৱা উচিত যে এনেকৈ টকা উপাৰ্জন নহয় বিভিন্ন স্কীম দিয়ে বিভিন্ন মিঠা মিঠা কথা কয় বিভিন্ন ভাল ভাল কথা কয় কোনোবাই কেতিয়াবা দুই এবাৰ টকাটো দিও চাই গতিকে মোৰ এটাই অনুৰোধ যে চাইবাৰ ক্ৰাইম পৰাৰ মূল কাৰণটোৱে হ'ল যে মানুহৰ মনত এটা বিশ্বাস হৈ যায় যে মই সহজে টকাখিনি পাম নেকি মই ৰাইজক অনুৰোধ কৰিম যে সহজে টকা পোৱাৰ কোনো বুদ্ধি নাই আৰু অচিনাক কলেজৰ প্ৰবক্তা সহজে কেতিয়াবা চিনাকি অচিনাকি মানুহৰ ভুৱা যিবিলাক কথা তাত আমি যি আমাৰ মনটো পমি যায় আৰু আমি সাঁচতীয়া টকা উলিয়াই দিওঁ কেতিয়াবা ভুলতে কাৰোবাৰ এছ এম এছ আহে আমি পৰীক্ষা নকৰোঁ হোৱাটছআপ আহে ইমেইল আহে আমি পৰীক্ষা নকৰোঁ সজাগতাটো হৈছে চাইবাৰ ক্ৰাইম দূৰ কৰাৰ মেইন উপায় তাক বাদ দিও অসম পুলিচে চাইবাৰ ক্ৰাইমত ভাল কাম কৰি আছে এটা নম্বৰ দিয়া আছে চাইবাৰ ক্ৰাইমত পৰিলে যাতে উইডিন মিনিট সেই নম্বৰটোত ফোন কৰে চৌবিছ ঘণ্টাৰ ভিতৰত হ'লে আমি টকাটো ব্লক কৰি দিব পাৰোঁ উজনি নামনি আৰু বুলি কথা নাই অসমৰে চব আহি যাব